আপোনালোক সকলোকে আন্তৰিকতাৰে আজি মোৰ এই সৰু ভিডিঅ'টিলৈ আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ আপোনালোকৰ দিনটো যাতে শুভ হয়। আপোনালোক সকলোৱে আনন্দ মনেৰে থাকক, হাঁহি মাতি ধেমালি কৰি থাকক। আহকচোন মই মোৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। মোৰনো ফুলনিত কি কি ফুল ফুলিছে আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰিব খুজিলোঁ। চাওকচোন কুলিজলীয়ে ইমান ধুনীয়াকৈ মাতি আছে, সেইবাবে মই একো কথা কোৱা নাছিলোঁ। শুনকচোন কুলিৰ মাতটো। মোৰ ফুলনিত চাওকচোন এয়া ধুনীয়াকৈ তগৰবোৰ ফুলিবলৈ আৰম্ভ কৰিছে। এয়া বহুত ওপৰত ফুলি আছে। তগৰ ফুলবোৰ মই দেখুৱাবলৈ পৰাই নাই চাগে আপোনালোকক, তথাপিতো এইটো অলপ ওচৰতে আছে। চাওকচোন ইমান ধুনীয়াকৈ ফুলিছে ফুলখিনি, দেখুৱালোঁ আপোনালোকক। এয়া চাওক ইমানখিনি কলি আহিছে আৰু ইমান ধুনীয়াকৈ ফুলকেইপাহি একেলগে ফুলি আছে। ফুলকেইপাহি দেখিবলৈ ইমান মৰম লাগিছে, সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো এই ফুলজোপাৰ অলপমান সৌন্দৰ্য দেখুৱাই দিওঁ। ময়ো সৌন্দৰ্য উপভোগ কৰি আছোঁ, আপোনালোকেও কৰকচোন মোৰ ফুলনিত ফুলি থকা ফুলৰ সৌন্দৰ্য। এয়া চাওক ইমান ধুনীয়াকৈ কলিবোৰ আহিছে আৰু ধুনীয়াকৈ এয়া ফুলিবলৈ আৰম্ভ কৰিছে। গুটি ফুলজোপাতে এনেদৰে সৰু সৰু কলি আহিছে। আপোনালোকক মই এয়া দেখুৱাব খুজিছোঁ। এয়া চাওক গুটি ফুলজোপাতে এনেদৰে সৰু সৰুকৈ কলিবোৰ আহি আছে। এপাহি দুপাহিকৈ ফুলজোপা ধুনীয়াকৈ ফুলি আছে, সেয়ে ভাবিলোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলকো মোৰ ফুলনিত ফুলি থকা ফুল অলপ দেখুৱাই দিওঁ। চাওকচোন এইফালে থকা প্লাণ্টবোৰ ইমান ধুনীয়া হৈ পৰিছে। বৰষুণৰ পানীৰে গোটেই প্লাণ্টৰ পাতবোৰ ধুনীয়া কৰি পেলালে, দেখিবলৈ এতিয়া বহুতেই মৰম লাগিছে। এইবোৰ চাওক অলপো এতিয়া প্লাণ্টত অলপো ধূলি মাকতি নাই। বৰষুণৰ পানীৰে সম্পূৰ্ণ ধুই পেলালে মোৰ প্লাণ্টখিনিত থকা ধূলি মাকতিবোৰ ইমান ধুনীয়াকৈ ফুলবোৰ ফুলি আছে। আপোনালোকক অকণমান দেখুৱাই দিব খুজিছোঁ মোৰ এইফালে থকা প্লাণ্টখিনি। এয়া চাওক দেখিবলৈ বহুতেই ধুনীয়া লাগিছে এইফালে থকা প্লাণ্ট কেইজোপা, সেয়ে ভাবিলোঁ অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। লাকি বেম্বোজোপাও বহুত ধুনীয়া হৈ আহিছে আৰু ফুলবোৰো বহুত ধুনীয়াকৈ ফুলি আছে। মোৰ ফুলনিত থকা এইফালে থকা ফুলখিনিৰ অলপমান ফুলৰ সৌন্দৰ্য আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰি দিছোঁ। এয়া চাওক এইফালে আছে ৰঙা বগা গোলাপেৰে ভৰি আছে এই ফুলনিখনি। চাওকচোন এয়া ৰঙা গোলাপ বগা গোলাপ এনেদৰে সংমিশ্ৰিত হৈ আছে এইফালে ফুলি থকা প্লাণ্টখিনি গোলাপখিনি। এয়া চাওক ইমান ধুনীয়া লাগিছে দেখিবলৈ, সেয়ে ভাবিলোঁ মই আপোনালোককো অলপমান দেখুৱাই দিওঁ মোৰ ফুলনিত ফুলি থকা গোলাপবোৰ। মোৰ ফুলনিত থকা প্লাণ্টখিনি ইমান ধুনীয়া হৈ আছে যে দেখিলে চাই থাকিবই মন যায়। এয়া চাওক ইমান ধুনীয়া লাগিছে দেখিবলৈ, প্লাণ্ট কেইজোপা ইমান ধুনীয়া হৈ চাফা হৈ পৰিছে, কোনো ধৰণৰ ধূলি মাকতি ইয়াত নাই। আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰি দিলোঁ। লগতে চাওকচোন এইজোপা হৈছে বিগনীয়া পৰিয়ালৰ। এয়া চাওক ফুলবোৰ আহিব ধৰিছে। যেতিয়া এই ফুলজোপা ফুলি পেলাই মৰি গৈ ইয়াৰ আলুবোৰ আছিলে, মই এই পাচিটোতে আলু থৈ দিছিলোঁ। এতিয়া চাওক গোটেই পাচিটো একেবাৰে ভৰি পৰিছে পুলিৰে আৰু এয়া চাওক ধুনীয়াকৈ ফুল ফুলিব ধৰিছে। এইজোপা ফুল ফুলিলে দেখিবলৈ বহুত ধুনীয়া লাগে। এতিয়া এইটো সময়ত এইজোপা ফুল বহুত ধুনীয়াকৈ ফুলে আৰু বহুত দিন ফুলি থাকে। পাতখিনি চাওক, পাতখিনি দেখিবলৈ বহুত মৰম লাগে এই ফুলজোপাৰ। ফুলজোপা ফুলিলে বহুত ধুনীয়া লাগিব, আপোনালোকক মই নিশ্চয় দেখুৱাম। এয়া চাওক ইমান ধুনীয়াকৈ কলি আহিছে। লগতে চাওক এয়া কণবিলাহী লাগি আছে আৰু এয়া কলিয়াছ। মোৰ প্লাণ্টবোৰ ইমান ধুনীয়া হৈ পৰিছে, আপোনালোকক অলপমান প্লাণ্টৰো সৌন্দৰ্য দেখুৱাই দিছোঁ। লগতে এয়া চাওক মুচন্দৰী ফুলবোৰ ইমান ধুনীয়াকৈ ফুলিছে। এয়া চাওক দেখিবলৈ বহুত মৰম লাগিছে, সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো অলপমান শ্বেয়াৰ কৰি দিওঁ। আৰু আপোনালোক সকলোৱে জানে মই কাটিং লগাওঁ, এইবোৰ কাটিং ইমান ধুনীয়াকৈ হৈ আছে কিন্তু লগাবলৈ মই সময়ে পোৱা এই হাইডেঞ্জিয়া ফুলপাহি চাওকচোন দেখিবলৈ ইমান মৰম লাগিছে। ইমান সৰুতেই ফুলপাহি ফুলিছে আৰু এইটো পুলি হৈ আছে কাটিঙৰ হয় এয়া পুলি। মই এয়া উঠাই নি লগাব লাগিব।
এয়া চাওক দেখিবলৈ বহুত মৰম লাগিছে কালারটো চাওকচোন ইমান মৰম লাগিছে হে ভাবিলু মই আপোনালোকক কাটিংৰ পৰা হোৱা এই পুলিটোত ইমান সৰুতে ইমান ধুনিয়াকৈ ফুলা ফুলপাহি এবাৰ মান আপোনালোকক দেখুৱাই দিওঁ চাওকচোন ইমান মৰম লাগিছে হাইডেনজিয়া ফুলপাহি দেখিবলৈ আৰু কলিয়াসবুৰ চাওক দেখিবলৈ বহুত মৰম লগা হৈ আছে কলিয়াসবুৰো লগতে চাবচোন দি মই আপোনালোকক এই ফুলজোপা দেখুৱাব খুজিছোঁ চাওকচোন পাতখিনি চাওক পাতখিনি দেখিবলৈ বহুত ধুনীয়া আৰু লগতে চাওক এইবোৰ কলি হয় আৰু এয়া চাওক ধুনীয়াকৈ ফুলজোপা ফুলিছে আৰু ফুলজোপা ফুলাৰ লগে লগে ইমান ধুনীয়া এটা গোন্ধ ওলাইছে যেনেদৰে ৰজনীগন্ধা ফুল ফুলিলে গোন্ধ ওলায় ঠিক তেনেদৰে এই ফুলজোপাও ধুনীয়া গোন্ধ এটা ওলাইছে সেই ভাবিলোঁ মই আপোনালোকৰ লগতেও এই ফুলজোপা অলপমান শ্বেয়াৰ কৰি দিওঁ এই ফুলজোপা কিন্তু মোৰ ফুলনিত নাই মোৰ মামাহঁতৰ ঘৰত আছিলে মই মামাহঁতৰ ঘৰৰ পিনে ওলাই আহিছিলোঁ আহি দেখিলোঁ যে এই ফুলজোপা ইমান ধুনীয়াকৈ ফুলি আছে সেয়ে ভাবিলোঁ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলকো এই ফুলজোপা এবাৰ দেখুৱাই দিওঁ কোনোবাই যদি এই ফুলজোপাৰ নাম জানে নিশ্চয় কমেণ্ট যোগে জনাই দিব বুলি বহুত আশা কৰিলোঁ আপোনালোকে যদি আজি মোৰ এই সৰু ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকা প্ৰিয় বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ইমান ধুনীয়া লাগিছে চাওকচোন কলিবোৰ যে ইমান ডাঙৰ ডাঙৰ আৰু গোটেই ফুলজোপাতে এয়া চাওক কলিৰে ভৰপূৰ হৈ আছে গোটেই ফুলজোপা এয়া চাওক আজি আৰু ভিডিঅ'টি বেছি দীঘল নকৰোঁ আপোনালোকৰ ওচৰৰ পৰা আজি মই নেচাৰ্চনে চেনেলৰ পৰা মীনা বৰাই আপোনালোকৰ ওচৰত নতুন এটি ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ মই মোৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ আজিলৈ আহোঁ সকলোকে ইমান সময়ে মোৰ এই সৰু ভিডিঅ'টি চাই থকাৰ বাবে বহুত বহুত আন্তৰিকতাৰে ধন্যবাদ জনালোঁ।